নমস্কার মৰমৰ ছাত্ৰ-ছাত্ৰীসকল যিসকল ছাত্ৰ-ছাত্ৰীয়ে ক্লাছ টেনত পঢ়ি আছে 2023 বৰ্ষত মেট্ৰিক পৰীক্ষা দিব তেওঁলোকৰ কাৰণে আজি মই লৈ আহিছোঁ নগাঁও ডিষ্ট্ৰিক্টৰ প্ৰি ফাইনেলৰ গণিতৰ কুৱেশ্যন পেপাৰ ছাত্ৰ-ছাত্ৰীসকল আজি তোমালোকৰ মাজত মই নগাঁও ডিষ্ট্ৰিক্টৰ প্ৰি ফাইনেলৰ গণিতৰ অৰ্থাৎ জেনেৰেল মেথমেটিক্সৰ কুৱেশ্যন পেপাৰ লৈ আহিছোঁ কিয়নো এইটো কুৱেশ্যন পেপাৰৰ পৰা এইবাৰ 2023 বৰ্ষত মেট্ৰিক পৰীক্ষাত সেবাই কোনকেইটা কুৱেশ্যন 100% কটাৰ সম্ভাৱনা আছে বা 100% কমন পেলোৱাৰ সম্ভাৱনা আছে সবিশেষ তোমালোকক এটা এটাকৈ সুন্দৰকৈ দেখুৱাই যাম ছাত্ৰ-ছাত্ৰীসকল এইটো কুৱেশ্যন পেপাৰত এম চি কিউ টাইপৰ প্ৰশ্ন কাটিছে ভি এছ এ টাইপৰ প্ৰশ্ন কাটিছে 2 মাৰ্কৰ প্ৰশ্ন কাটিছে আৰু 4 মাৰ্কৰ প্ৰশ্ন কাটিছে গতিকে কেনেধৰণৰ প্ৰশ্ন পৰীক্ষাত কাটিছে গতিকে তোমালোকক দেখুৱাই যাম আৰু লগতে 2023 বৰ্ষৰ মেট্ৰিক পৰীক্ষাৰ কাৰণে কমন কুৱেশ্যন দেখুৱাই যাম যে কোনকেইটা তোমালোকৰ শিকিব লাগিব গতিকে ছাত্ৰ-ছাত্ৰীসকল তোমালোকে ভিডিঅ'টো সম্পূৰ্ণ চোৱাৰ আগত তোমালোকৰ মাজলৈ মোৰ এটা অনুৰোধ যে যদি তোমালোকে আমাৰ এই চেনেলটো নতুনকৈ আছা তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা আৰু তোমালোকৰ বন্ধু বান্ধৱীলৈ ভিডিঅ'টো শ্বেয়াৰ কৰি দিবা চ' ছাত্ৰ-ছাত্ৰীসকল এতিয়া তোমালোকক মই ইয়াৰ পৰা ইম্পৰ্টেণ্ট কুৱেশ্যনকে দেখুৱাই যাম ছাত্ৰ-ছাত্ৰীসকল এইটো হৈছে নগাঁও ডিষ্ট্ৰিক্টৰ প্ৰি ফাইনেলৰ গণিতৰ কুৱেশ্যন পেপাৰ ক্লাছ টেনৰ গতিকে ইয়াৰ পৰা কি কি শিকিব লাগিব তোমালোকে চোৱা প্ৰথম এম চি কিউ টাইপ প্ৰশ্ন আছে 20টা 1 মাৰ্কৰ গতিকে এম চি কিউ টাইপ প্ৰশ্নকেইটা তোমালোকে প্ৰথমতে চাই লোৱা প্ৰথম কুৱেশ্যনটোত কি কৈছে চোৱা 1 নম্বৰ তলৰ কোনটো একক স্থানত 1 থাকিব 19² 34² 3 নম্বৰ হৈছে 18² 2 নম্বৰ হৈছে 20² গতিকে ইয়াৰ শুদ্ধ এনচাৰটো হ'ব এ 19² পিছত আহিছে তোমালোকৰ 2 নম্বৰ যদি এম এনৰ ঘনমূল হয় তেন্তে এনৰ মান হ'ব 4টা অপশ্যন ইয়াৰ ভিতৰত শুদ্ধ এনচাৰটো হ'ব চি নম্বৰ অপশ্যনটো শুদ্ধ হ'ব 2 নম্বৰৰ চি নম্বৰটো অপশ্যন শুদ্ধ হ'ব পিছত আহিছে 3 নম্বৰ কুৱেশ্যন ইউক্লিডৰ বিভাজন প্ৰমেয়িকা মতে দুটা ধনাত্মক অখণ্ড সংখ্যা এ আৰু বি দিয়া থাকিলে এনে দুটা অদ্বিতীয় অখণ্ড সংখ্যা কিউ আৰু আৰ থাকিব যাতে ইয়াৰ 4টা অপশ্যন দি আছে গতিকে 3 নম্বৰ শুদ্ধ এনচাৰটো হ'ব তোমালোকৰ চি নম্বৰৰ অপশ্যনটো শুদ্ধ হ'ব 4টা অপশ্যন চি নম্বৰটো শুদ্ধ হ'ব পিছত আহিছে 4 নম্বৰ কুৱেশ্যন শুদ্ধ উত্তৰটো বাছি উলিওৱা ৰুট অভাৰ 19 এটা এ নম্বৰটো হৈছে অখণ্ড সংখ্যা বি নম্বৰটো হৈছে মৌলিক সংখ্যা চি নম্বৰটো হৈছে অপৰিমীয় সংখ্যা আৰু দুই নম্বৰটো হৈছে পৰিমীয় সংখ্যা গতিকে ইয়াৰ শুদ্ধ এনচাৰটো হ'ব চি কি কৈছে ৰুট অভাৰ 19 এটা অপৰিমীয় সংখ্যা 4 নম্বৰ চিটো শুদ্ধ হ'ব পিছত আহিছে তোমালোকৰ 5 নম্বৰ কুৱেশ্যন 5 নম্বৰ কুৱেশ্যনত কি কৈছে যে কি চৰ্তত দ্বিঘাত সমীকৰণ x² প্লাছ px প্লাছ কিউ ইজুকেল জিৰ'ৰ মূল দুটা বাস্তৱ আৰু অসমান হ'ব 4টা অপশ্যন দি আছে গতিকে 5 নম্বৰ শুদ্ধ এনচাৰটো হ'ব তোমালোকৰ ডি নম্বৰ অপশ্যনটো শুদ্ধ হ'ব পিছত আহিছে 6 নম্বৰ কুৱেশ্যন এক্স মাইনাছ অক্ষৰ পৰা পি টু থ্ৰী বিন্দুটোৰ দূৰত্ব হ'ল 4টা অপশ্যন দি আছে গতিকে এ নম্বৰটো হৈছে -2 পি নম্বৰটো হৈছে -3 চি নম্বৰটো হৈছে 2 আৰু ডি নম্বৰ হৈছে 3 গতিকে 6 নম্বৰ শুদ্ধ এনচাৰটো হ'ব ডি নম্বৰ 3 পিছত আহিছে 7 3x² - 9 শূন্যকেইটাৰ পূৰণ ফল এ নম্বৰটো হৈছে -3 বি নম্বৰটো হৈছে 3 চি নম্বৰটো হৈছে ৰুট অভাৰ 3 আৰু ডি নম্বৰটো হৈছে -√3 গতিকে 7 নম্বৰ শুদ্ধ এনচাৰটো হ'ব এ -3 পিছত আহিছে 8 নম্বৰ কুৱেশ্যন এটা বহুপদৰ মাত্ৰা যদি 3 হয় তেন্তে বহুপদটোৰ শূন্যৰ সংখ্যা হ'ব 4টা অপশ্যন গতিকে ইয়াৰ শুদ্ধ এনচাৰটো হ'ব ওপৰৰ এটাও নহয় -3 নহয় 2 নহয় 0 নহয় ওপৰৰ এটাও নহয় 8 নম্বৰ শুদ্ধ এনচাৰটো হ'ব ডি পিছত আহিছে 9 নম্বৰ কুৱেশ্যন যদি এযোৰ ৰৈখিক সমীকৰণ সংগত হয় তেন্তে ৰেখাৰ কেইডাল 4টা অপশ্যন গতিকে শুদ্ধ এনচাৰটো হ'ব তোমালোকৰ বি মিলিত হয় বা কটাকুটি কৰে পিছত আহিছে 10 নম্বৰ কুৱেশ্যন 10 নম্বৰ কুৱেশ্যনৰ ফালে মনোযোগ দিয়া তোমালোকে 10 নম্বৰটো হৈছে তোমালোকৰ y = 4x ৰৈখিক ৰূপ এটা ৰূপ হ'ল এডাল ৰেখা যি এ নম্বৰটো হৈছে তোমাৰ এক্স অক্ষৰ সমান্তৰাল হয় ৱাই অক্ষৰ সমান্তৰাল চি নম্বৰটো হৈছে ৱাই অক্ষৰ লম্ব হয় আৰু ডি নম্বৰটো হৈছে মূলবিন্দুৰ মাজেৰে যায় গতিকে 10 নম্বৰ শুদ্ধ এনচাৰটো হ'ব ডি মূলবিন্দুৰ মাজেৰে যায় পিছত আহিছে তোমালোকৰ 11 নম্বৰ কুৱেশ্যনটো চোৱা 11 নম্বৰ কুৱেশ্যনত কৈছে 2x² + kx + 3 = 0 সমীকৰণটোৰ মূল সমীকৰণটোৰ দুটা সমাল মূল থাকিলে কেৰ মান হ'ব 4টা অপশ্যন গতিকে শুদ্ধ এনচাৰটো হ'ব তোমালোকৰ ডি পিছত আহিছে 12 নম্বৰ কুৱেশ্যন a + d a + 2d ক্ৰমটোৰ এন সংখ্যক পদটো হ'ব 4টা অপশ্যন গতিকে শুদ্ধ এনচাৰটো হ'ব তোমালোকৰ এ 12 নম্বৰ এটো শুদ্ধ হ'ব পিছত আহিছে 13 নম্বৰ কুৱেশ্যন এটা বিন্দু কিউৰ পৰা এটা বৃত্তৰ স্পৰ্শডাল দৈৰ্ঘ্য 24 চেণ্টিমিটাৰ আৰু কেন্দ্ৰ দুটা কিউৰ দূৰত্ব 25 চেণ্টিমিটাৰ ভিতৰতো ব্যাসাৰ্ধ হ'ব গতিকে 4টা অপশ্যন দি আছে গতিকে 13 নম্বৰ শুদ্ধ এনচাৰটো হ'ব তোমালোকৰ 7 চেণ্টিমিটাৰ এ 13 নম্বৰৰ শুদ্ধ এনচাৰ এ 7 চেণ্টিমিটাৰ পিছত আহিছে 14 নম্বৰ যদি ত্ৰিভুজ এ বি চিৰ ডি ই আৰু বি চি আৰু বি ডি ইজুকেল 7
2 centimeter, A is equal 1/8 centimeter, EC is equal 5/4 centimeter, and A dir man hobo, side option, gotikar khuddhanchatu hobo tumalokor 2, comma 4 centimeter, A number to khuddha hobo, 14 number A number to khuddha hobo. Pisot 15 number, eta bohibindur pirporatal pictoloi, eta pictoloi P aro, PB dudal isporho tona hol jodi. PB is equal 7 cm and P R man hobo site option 7 cm D number option to huddha hobo. Tera 15 number D to huddha 7 cm. Pisora is a 16 number question. Era duthor madhyama aru bohulok krome 33 aru 45 hole madhyam hobo site option A number is 30, B number is 33, C number is 27, D number is 35. Gotike huddha answer 27. 17 number to is tolor kun tu eta ghotonar sambhabita hobo noare. গটিকে ইয়ার হুড আনসার সাইড অপশন গুড হুড আনসার তো হবো বি -1.5 বি নম্বৰ অপশন তো হুড হবো 17 নম্বৰ টু পিছৰ আহিছে 18 নম্বৰ কোৱেশ্চন 18 নম্বৰ কোৱেশ্চনত কোৱেশ্চনৰ হুড আনসার তো হবো তোমালোকৰ এ 72 এ নম্বৰ 18 নম্বৰ এটো হুড পিছৰ আহিছে তোমালোকৰ 19 sin 2a is equal 2 sin a হত্য যেতিয়া a is equal 0 ডিগ্রী হবো তোমালোকৰ সাইড অপশন দি আছে গটিকে 19 নম্বৰ শুদ্ধ আনসারটো হ'ব এ 0 ডিগ্ৰী পিছত আছে 20 নম্বৰ হেকৰ কোৱেশ্চন সো এমসিকিউ টেপৰ পিছত তোমালোকে হিকিবা 20 নম্বৰ যেটো শুদ্ধ আনসার হ'ব তোমালোকৰ বি 20 নম্বৰ কোৱেশ্চনৰ শুদ্ধ আনসার হ'ব বি বিটো শুদ্ধ আনসার হ'ব সো একেটা 20 টা আছিল এমসিকিউটা প্ৰশ্ন গটিকে এই গুটেকেটা এমসিকিউটা প্ৰশ্নকেটা তোমালোকে সাইড হ'বা সো এতিয়া আছে তোমালোকৰ ভিএসএ টাইপ ভেরি শর্ট আনসার 1 ইনটু 25 25 মার্কৰ প্ৰশ্ন ইয়াত আছে 1 মার্কৰ কেটা গটিকে ইয়াৰ পৰা কিবা 21 কোৱেশ্চন কোৱেশ্চন নম্বৰ হিকিবা 21 নম্বৰ 21 নম্বৰ কোৱেশ্চনটো হিকিবা পিছত হিকিবা তোমালোকে 24 নম্বৰ কোৱেশ্চনটো সোৱা 24 নম্বৰ কোৱেশ্চনটো হিকিব লাগিব পিছত হিকিবা 25 নম্বৰ কোৱেশ্চন 26 নম্বৰ কোৱেশ্চন মই সিৰিয়েল নম্বৰ কেটা কৈ যাম হিকিটা তোমালোকে হিকিবা 26 নম্বৰ গল পিছত হিকিবা 30 30 নম্বৰ পিছত 31 31 এটো লাগিব 30 31 পিছত হিকিবা 34 পিছত হিকিবা 37 38 37 38 আৰু 40 41 42 40 41 42 একেটা কোৱেশ্চন সাবা পিছত তোমালোকে হিকিবা 47 প্ৰমাণ কৰা যে 5 minus root 3 এটা অপৰিমেয় সংখ্যা পিছত 48 তাৰ পিছত হিকিবা 49 49 48 47 পিছত হিকিবা তোমালোকে 51 কোৱেশ্চন পিছত 52 তাৰ পিছত হিকিবা তোমালোকে 53 তাৰপিছত তোমালোকে হিকিবা 54 55 এইকেইটা কিছু কোৱেশ্চন কিন্তু বহুত বহুত ইম্পৰ্টেণ্ট 55 54 তাৰপিছত 53 52 আৰু 51 পিছত হিকিবা তোমালোকে 56 56 যেটো তোমালোকৰ আছে চিত্ৰটো এই চিত্ৰটো তোমালোকে হিকিবা 56 এটো ইম্পৰ্টেণ্ট আৰু 57 57 কোৱেশ্চনটো ইম্পৰ্টেণ্ট আৰু 58 58 এটো লাগিব তোমালোকৰ পিছত লাগিব তোমালোকৰ 59 কোৱেশ্চন নম্বৰ 59 59 টু হিকিবা আৰু পিছত তোমালোকৰ আৰু এটা কোৱেশ্চন আছে লাষ্ট এই কোৱেশ্চনটো আছে 61 61 কোৱেশ্চনটো তোমালোকৰ লাগিব ভূমি 8 সেন্টিমিটাৰ আৰু 94 সেন্টিমিটাৰ যুক্ত এটা সমদ্বিবাহু ত্ৰিভুজ আকাৰ তাৰ পিছত আন এটা ত্ৰিভুজ আকাৰ যাৰ বাহুবোৰ সমদ্বিবাহু ত্ৰিভুজৰ অনুৰূপ বাহুবোৰ এইটো শিকিব লাগিব অংকনৰ পৰ্যায়বোৰ মানে পৰ্যায়বোৰ লিখিবা এইটো লাগিব 61 চ' এইকেইটাই আছিলে আজি দিবলগীয়া তোমালোকৰ কমন কোৱেশ্চন